কবিতাৰ শিৰোনাম চনজঙৰ বুৰঞ্জী। কবি জ্যোতিপ্ৰসাদ আগৰৱালা। মই চনজঙা, তুষাৰ শুভ্ৰশিৰ ময়ে অভ্ৰভেদীবীৰ। মোৰ জটা জৰি জৰি নিজৰি নিজৰি বয়, নিগৰি নিগৰি অবিৰল কল কল। শৈলজা পয়োধৰা পীয়ুষ সলিলা সুৰধনী গংগা। প্ৰথমৰ প্ৰভাতৰ অৰুণৰ জ্যোতি অনন জুৰি মোৰ আলোক নৃত্য কৰি বিয়পাই বিশ্বত ৰঞ্জন দুটি। মোৰ আশে পাশে কিন্নৰী গালি গাই আলোক বোধন মহাগীত। সন্ধিয়াই সন্ধিয়াই বেলি বিদায় গানে দিগন্ত কৰে মুখৰিত। উদয় আৰু অস্তৰ বৰ্ণ বৈচিত্ৰ্যৰ ছয়াময়া কাচোনেৰে কাছে প্ৰহেলিকাময়ী সমন আছে। কুতুচ কুসুমৰ লগে লগে লাখে লাখে মৃদু মৃদু কম্পিত সমীৰণ ছন্দা। শৈলবালাৰ দলে কস্তুৰী গন্ধা। অতীতৰো অতীতৰ যি মহা অতীতে বৰ্তমান ভেদি ভৱিষ্যতলৈ যায়। মোৰ জুহালতে বহি বুৰঞ্জীৰ পাত লুটিয়াই ভৱিষ্যতৰ কথা কয়। কল্পনা লংঘনা শুনি বহি বহি মই চনজঙা। ভাৰতবৰ্ষ দেখি শুনি জাগে মোৰ বিষাদতো হৰ্ষ। প্ৰকৃতিৰ অভিনয় মানৱী পুতলা আহিল উঠি গ'ল। পাতি পাতি বিচিত্ৰ মেলা, হাঁহি আৰু কান্দোনৰ নৱ নৱ খেলা। ৰূপান্তৰেদি আহি বৰণ সলাই হাঁহি। মানৱীয়ে নাচে এই মহাভাৰতৰ মঞ্চত। যুগ কাল বাজনাৰে কৰি লৈ সংগত। পিন্ধি পিন্ধি সভ্যতাৰ নতুন মেখেলা। নাচি নাচি উৰুৱাই সোণোৱালী ধূলা। সেই ধূলিৰেই ঢাক খাই ধূলিতেই জাহ যায় পুৰণি ভংগা। পুনৌ ধূলিৰ পৰাই ৰূপ লৈ জাগে এক নৱযুগ অংগা। অহৰহ আছে বৈ সুৰধনী গংগা। ময়ো উদাসী আছো চনজঙা। মই চনজঙা।